वेलकम टू शिक्षा फॉर माइनर स्टूडेंट्स आज आम एच एस एस सी प्रश्नकोट अहर गुरुत्वपूर्ण प्रश्न ट्रेन्सलेशन अर्थात अनुबाद ये विषय किस आलोचना छात्र छात्री इंगराजी प्रश्नकोट आटको बेसि टान पा बेसि असुविधार सम्मुखीन हुआ प्रश्नटे सके अनुबाद Even the most brilliant student also finds it difficult to answer this question. Anki medha sampurna chhatra chhatri sokoleo ei anubad korote hoyto korobat kiba bhul hoi jabo neki ei khondesh kori porikkhat bohe ami jua 5 ta borhor ketaman udaharon loi anubad kene koi koribo lage आज अलग तार विषय आलोचना कर एच एस एल सी 2016 अहा कईटामान अहा अनुबाद कईटा आम एइखन किताब मोर आरु सेइखन तुमार इंग्राजी वाक्य तो हब दिस बुक इज माइन एंड देट इज योर्स ए मोर आरु तुमार यार ए वाक्य तो एटु मन करिबलगिया मोर माइ माने मोर है आरु योर माने तुमार है কিন্তু আমি ইয়াত মাইর হলনি মাইন লিখিছো আৰু ইয়োৰৰ হলনি ইয়োৰ লিখিছো এই মাই লিখিব লাগিলে মাইৰ পিছত এটা নাউন এটা লাগিব নাইবা ইয়োৰৰ পিছত এটা নাউন এটা লাগিব কিন্তু যদি তাৰ পিছত কোনো নাউন ওয়ার্ড নাথাকে তেতিয়া আমি মাইৰ হলনি আমি মাইন লিখিব লাগিব ইয়োৰৰ হলনি ইয়োৰ লিখিব লাগিব নাইবা যদি আৱাৰ থাকে তেতিয়া আৱাৰ লিখিব লাগিব দিয়াৰ হলে দিয়াৰ লিখিব লাগিব পিছৰ উদাহৰণটো চাইছো अनुग्रह करि तेओक दर्जाखन खुलिबोलै क्वा यार इंग्रजीत होइसे प्लीज टेल हिम टू ओपन द डोर एटु एटा इम्परेटिव सेन्टेन्स नेक्स्ट तेओ जेतिया आहिसिल मय बातरि काकत पढ़ि आसिलो एटु एटा पास्ट टेन्सर वाक्य यार दुटा पास्ट टेन्स लुकाय आसे एटा हल पास्ट इन्डेफिनिट टेन्स आरो पास्ट कन्टिन्युअस टेन्स আমি বাক্যটো চাইছো হক দুই ধৰণে লিখিব পাৰি when he came I was reading a newspaper নাইবা এনে কব পাৰি I was reading a newspaper when he came এই বাক্যটোত দুটা পাৰ্ট আছে ইয়াত when he came I was reading a newspaper আমি দ্বিতীয় বাক্যটোত I was reading a newspaper এইখিনি আগতে লিখিছো when he came এই বাক্যটোত দুটা ক্লজ আছে এটা প্রিন্সিপাল ক্লজ আর আনটো হৈছে সাবঅর্ডিনেট ক্লজ আই ওয়াজ রিডিং এ নিউজপেপার এটো হৈছে প্রিন্সিপাল ক্লজ দুইটা বাক্যতে আর হুয়েন হি কেম এটো হৈছে সাবঅর্ডিনেট ক্লজ এই বাক্য দুটাত এটা কাম আগৰে পৰা চলি আছিল আৰু এটা কাম পিছত হৈছিল অর্থাৎ মই বাতৰি কাকত পঢ়ি আছিলো এই কামটো আগৰে পৰা চলি আছিল अर्थात अतीत जी काम आगरे चलि तक बुझा पास कन्टिन्युअस टेन्स व्यवहार करम और तार पिछर हुआ घटना तो व्यवहार करेफिनिट टेन्स व्यवहार कर नेक्स्ट उदाहरण आम आलिबाट पार होते सवधान हबा ये इम्परेटिव सेन्टेन्स वाक्य तो हम बी केयरफुल व्हाइल क्रॉसिंग द रोड नाइबा आन धरण लिख पारे वाक्य तो बी केयरफुल व्हाइल You cross the road. प्रथम वाक्य आसिल while crossing the road. प्रथम वाक्य आम सब्जेक्ट जाना नासिलो हेकाने be careful while crossing the road लिखिसिल किन्तु be careful while you अनार लगेके आम भार तो इत मूल रूप लिखिसो while you cross the road. ए दुइ धरे लिखिबो पारो Next, hon ebit मूल्यवान धातु यार इंग्रजी तो हम गोल्ड इज ए भेलुएबल मेटल ये एसर्टिव सेन्टेन्स आम इतना मन कर गोल्ड गोल्ड शब्द तो मेटेरियल नाउन ए मेटेरियल नाउनर आगत आर्टिकल नबहे तीन बहुते हम डि तो तक फुलते लगे दी डि गोल्ड इज ए भेलुएबल मेटल ये कमन एरर तुम लोग कमन एरर क्वेश्चन आर दूटा तीन कमन एरर कारेक्शन कर दी तक डि गोल्ड इज ए भेलुएबल मेटल बुली दिए তাত আমি ডি টু লিখিব নালাগে কারণ মেটেরিয়াল নাউনের আগত কোনো আর্টিকল নবহে
আমি এবার এইচএসসি 2017 লৈ আহিছো একেবারে হজ পৃথিবীখন ঘূৰণীয়া দি আর্থ ইজ রাউন্ড এই আর্থৰ আগত কিন্তু আমি ডি আর্টিকলটো ব্যৱহাৰ কৰিব লাগে নেক্সট তেওঁলোকক ভিতৰলৈ আহিব দিয়া এইটো এটা ইম্পারেটিভ সেন্টেন্স আমি ইংৰাজীত হ'ব লেট দেম কাম ইন আমি বাক্যটো লেটেৰে আৰম্ভ কৰিছো ইয়াত তুমি নিতেও কিমান সময় লিখা পৰা পাৰা এইটো এটা ইন্টাৰগেটিভ সেন্টেন্স গতিকে আমি ইয়াত ডব্লিউছ ৱৰ্ডেৰে আৰম্ভ কৰিম ডব্লিউছ ৱৰ্ডৰ পিছতে আহিব এটা অক্সিলাৰি ভাৰ্ব আমি ইয়াত আনিছো হাউ লং নাইবা হাউ মাছ টাইম দুইধৰণে লিখিব পাৰি হাউ লং নাইবা হাউ মাছ টাইম ডু ইউ ষ্টাডি এভৰি ডে তুমি নিতেও কিমান সময় লিখা পঢ়া কৰা নেক্সট আজি ৰাতি বৰষুণ দিব পাৰে এইটো এটা সম্ভাৱনাপূৰ্ণ বাক্য এটা সম্ভাৱনা বুজাইছে গতিকে এই সম্ভাৱনা বুজোৱা বাক্যবিলাকত আমি এটা ভাৰ্ব ব্যৱহাৰ কৰিম অক্সিলাৰি ভাৰ্ব মে এই মেটোৱে ভৱিষ্যতে কিবা এটি হোৱাৰ সম্ভাৱনা আছে তাক বুজায় ইট মে ৰেইন টু নাইট আজি ৰাতিৰ ইংৰাজী হৈছে টু নাইট নেক্সট এক্সাম্পলটো হৈছে বুঢ়া মানুহজনে বৰ লাহে লাহে কথা কয় ইংৰাজীটো হ'ব দ্য অল্ড মেন স্পিক্স ভেৰি শ্ল'লি ইয়াত এডভাৰ্বৰ ব্যৱহাৰ হৈছে শ্ল'লি এই শ্ল'লিটো এটা এডভাৰ্ব আৰু শ্ল'লিৰ আগত থকা এই ভেৰিটো এটা এডভাৰ্ব এই দুটা এডভাৰ্বৰ ব্যৱহাৰ হৈছে নেক্সট আমি আহিছো এইচএছএছচি 2018লৈ মীনা যেনেকুৱা বুদ্ধিয়ক লীলাও তেনেকুৱা এইটো এটা পজিটিভ ডিগ্ৰীৰ বাক্য আমি ইয়াত লিখিম লীলা ইজ এজ ইণ্টেলিজেণ্ট এজ মীনা এইটো পজিটিভ ডিগ্ৰী ইণ্টেলিজেণ্টৰ পজিটিভ ফৰ্ম আমি ব্যৱহাৰ কৰিছোঁ পজিটিভ ডিগ্ৰী ব্যৱহাৰ কৰিছোঁ নেক্সট এক্সাম্পল যোনে ৰাতিহে পোহৰ দিয়ে ইংৰাজীটো হ'ব দ্য মুন চাইন্স নাইবা গিভছ লাইট দুইটা লিখিব পাৰোঁ যোনে পোহৰ দিয়ে অনলি এট নাইট ৰাতিহে এই হেটোৰ কাৰণে আমি অনলিটো লিখিব লগা হৈছে নেক্সট তুমি কালি স্কুললৈ গৈছিলানে এইটো এটা ইণ্টাৰগেটিভ সেন্টেন্স ইণ্টাৰগেটিভ সেন্টেন্সত আমি আগে কৈছোৱে ইণ্টাৰগেটিভ সেন্টেন্স লিখিবলৈ হ'লে আমি এটা অক্সিলাৰি ভাৰ্বেৰে আৰম্ভ কৰি নাইবা কেতিয়াবা কিছুমান বাক্যত সেই অক্সিলাৰি ভাৱটোৰ আগত ডব্লিউ এইচ ৱৰ্ডো থাকিব পাৰে ইয়াৰ উত্তৰটো আমি চাই লৈছোঁ ডিড ইউ গ' টু স্কুল ইয়েষ্টাৰডে ইয়াত গৈছিলানে অৰ্থাৎ পাষ্ট টেন্সত আছে বাক্যটো পাষ্ট টেন্স থাকিলে আমি এই ডিড ভাৰ্বটো অক্সিলাৰি ভাৰ্ব ব্যৱহাৰ কৰিম আৰু যোৱাৰ ইংৰাজী গ' এই ডিড ব্যৱহাৰ কৰিলে সদায় ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম ব্যৱহাৰ কৰা যায় অৰ্থাৎ আমি ডু ডাজ ডিড এটা বাক্যত ইণ্টাৰেটিভ বাক্যত যদি আমি ডু ডাজ ডিড অক্সিলাৰি ভাৰ্ব ব্যৱহাৰ কৰোঁ সদায় আমি প্ৰিন্সিপাল ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব নেক্সট সি ককায়েকক খুব ভাল পায় ককায়েকৰ ইংৰাজীটো ইয়াত জানিব লাগিব আমি হি লাভছ হিজ এল্ডাৰ ব্ৰাদাৰ ভেৰি মাছ এই খুব এইটোৰ সলনি আমি লিখিব লাগিব ভেৰি মাছ নেক্সট ৰিণ্টুৱে কৈছিল এইটো কি সুন্দৰ পুতলা এইটো এটা এক্সক্লামেটৰী চেণ্টেন্সৰ উদাহৰণ ইংৰাজীটো হৈছে ৰিণ্টু ছেইড হোৱাট এ বিউটিফুল অৰ ফাইন ডোল দিচ ইজ এতিয়া আমি সুন্দৰ সলনি বিউটিফুল আৰু ফাইন দুইটাই ব্যৱহাৰ কৰিছোঁ যিকোনো এটা ব্যৱহাৰ কৰিলে হ'ল দিছ ইজ এই এক্সক্লেমেটৰী চেণ্টেন্স বিলাকত এই ভাৱটো আমি শেষৰ পিনে বহাব লাগিব ইয়াত স্পীকাৰে আচৰিত হৈ কথাখিনি কৈছে আমি ইয়াৰ পিছত আহিছো এইচ এছ চি 2019লৈ ইয়াৰ প্ৰথম উদাহৰণটো হৈছে যদিও মোক সুধিছিল ৰাজু ইংৰাজীত ভালনে এইটো এটা ডাইৰেক্ট স্পীচত থকা ইণ্টাৰেটিভ ৰিপৰ্টেড ক্লজটো ইণ্টাৰেটিভ চেণ্টেন্সত আছে যদু চেড টু মি ইজ ৰাজু গুড এট ইংলিছ আমি ইয়াত এই ইজ অক্সিলাৰি ভাৰ্বটোৰে বাক্যটো আৰম্ভ কৰিছোঁ আৰু এটা মন কৰিবলগীয়া ইয়াত গুডৰ পিছত সদায় এড গুড এট ইংলিছ গুড এট মেথমেটিক্স গুড এট ক্ৰিকেট নেক্সট দোক মোকালিতে শোৱাৰ পৰা উঠাটো তেওঁৰ অভ্যাস ইংৰাজী বাক্যটো হ'ব টু গেট আপ এট ডন ইজ হিজ হেবিট ইয়াত জানিবলগীয়া শব্দ এটা আছে নতুন শব্দ ডন ডন মানে হ'ল দোক মোকালি
Next, Misha kotha kwa usit nahoy. Ito eta common bakko. One should not tell a lie. Next, ho bozdal imano ho. Ito eta exclamatory sentence. Asole thik hoise, how tall that tree is. Yato ami is verb to hekhor pine likhisu. Enekwa exclamatory sentence or enekwa verb to hekhor pine gusi jai. Next, kitabkhon tabular oporot ase. Ekebare hoj eti onubad. The book is on the table. Eto hoitu 5 ba 6 or student or janibo. Ami er bisoy ahisu ei borkhot hoi jua question paper. Tar kita man onubad keita ami sabolu lisu. Akakhot meg nasil. Enekwa dhoronor bakko arambho koribole olop okhubidha hoy. আর জিবিলাক বাক্য আরম্ভ করতে অসুবিধা হয় তেনেকুৱা বাক্য আমি ইন্ট্রোডাক্টরি ইট বা ইন্ট্রোডাক্টরি ডিয়ার এই দুটা ব্যবহার করে আমি বাক্যটো আরম্ভ করু ইয়াত আমি ডিয়ার ইন্ট্রোডাক্টরি ডিয়ার আনিম ডিয়ার ওয়াজ নো ক্লাউড ইন দা স্কাই এই ডিয়ারটো কিন্তু ইয়াত কোনো এই ডিয়ার যেটো লিখিছো ডিয়ার মানে তাত বুঝায় এই ডিয়ারটো যদি বাক্য এটা আরম্ভ করাত সহায় করে তার ইন্ট্রোডাক্টরি ডিয়ার বলি কয় আর তাত এই ডিয়ারটোৰ কোনো মিনিং নাথাকে এই বাক্যটো আৰম্ভ হোৱাতে সহায় কৰে শিক্ষকজনে কৈছিল সদায় সঁচা কথা কবা ডাইৰেক্ট স্পীচত আছে বাক্যটো দা টিচাৰ সেইড অলৱেজ স্পীক দা ট্ৰুথ এটো এটা ইয়াত মন কৰিবলগীয়া এই ট্ৰুথৰ আগত আমি সদায় দা আৰ্টিকলটো ব্যৱহাৰ কৰিম আৰু ফাৰটো ব্যৱহাৰ কৰিম স্পীক সদায় স্পীক দা ট্ৰুথ আৰু লাই হলে তেল এ লাই হয় Next, more eta kolomor prayojon. Ingraji to hobo, I am in need of a pen. Naiba, I need a pen. Dui dhorone koba pari. Next, tumi noikhon haturi par hobo paribane. Eta interrogative sentence. Baikoto hoise, can you swim across the river? E swim across. Par hoa bujhabole ami across. E preposition tu byabohar koru. Ene preposition noy yat kintu এডভার হিসেবে ব্যবহার হয়েছে ক্যান ইউ সুইম অ্যাক্রস দ্য রিভার নেক্সট প্রতিজ্ঞা রক্ষা করব লাগে এইটা এটা প্যাসিভ ভয়েসত থাকা বাক্য ইংরেজিতে হব প্রমিজেস শুড বি কেপ্ট ই প্যাসিভ ভয়েসত আছে নেক্সট মৌ খাবলৈ মিঠা এইটো এটা আসলতে ই কোয়াসি প্যাসিভ ভার্বর এটি উদাহরণ এই বাক্যটো আমার হইসেস করিবলৈ দিয়ে কেতিয়াবা ইয়াৰ ইংৰাজীটো হৈছে হানি টেষ্টেস সুইট এই বাক্যটো আসলতে ই পেসিভ ফৰ্মতে আছে ইয়াৰ কোনো আসলতে পেসিভত আমি এই বাক্যবিলাক আমি নকওঁ সাধাৰণতে তথাপিতো যদি ইয়াক পেসিভ কৰিবলৈ দিয়ে আমি এনেকৈ লিখিম হানি ইজ সুইট ওয়েন ইট ইজ টেষ্টেড এনেকুৱা ধৰণৰ বাক্যটো লিখিলে অশুদ্ধ নহব তথাপিতো আমি লিখিছো হানি টেষ্টেস সুইট আজিলৈ আমি ইমানতে এৰিছো ইয়াৰ পিছত আমি যোৱা বিশটা বৰ্ষৰ এছআইএছচি পৰীক্ষাত অহা অনুবাদসমূহ সমাধান কৰি দিবলৈ আমি চেষ্টা কৰিম আমি ইতিমধ্যে পাঁচটা বৰ্ষৰ অনুবাদ আজি ছাত্ৰ ছাত্ৰীসকলক দিবলৈ প্ৰয়াস কৰিলোঁ নিশ্চয় তোমালোকে অনুবাদ কৰিবলৈ অলপ সাহস পাবা আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ